হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। আজি হৈছে 26 জুলাই আৰু আমাৰ কাৰণে বহুত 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 বেছি স্পেচিয়েল, কাৰণ আজি আমাৰ জানটোৰ বাৰ্থডে, মানে মোৰ ল'ৰাটোৰ। আৰু এই মিড নাইট ছাৰপ্ৰাইজ দিলোঁ তাক, ধুনীয়াকৈ অকণমান ডেকৰেশ্যন কৰি। এয়া তাৰ পাপাই দিয়া বাৰ্থডে গিফ্ট। আমি যিহেতু বহুত বেছি গৰম, গতিকে আমি বিশেষ তেনেকৈ একো প্লেন কৰা নাই। প্লেন আছিলে যে আমি আলহী, আমাৰ ৰিলেটিভছখিনি, মানে তেওঁৰ ফালৰ মোৰ ফালৰ মাতিম, কিন্তু যিটোহে গৰম। আৰু ৰাতিপুৱা অকণমান দোৱা কৰিলোঁ, তাৰপিছত এয়া ইভিনিং ওলাই গ'লোঁ চিটি চেণ্টাৰলৈ। মানে সি যি যি ভাল পায় ভাবিলোঁ তাৰ মনটো ভাল লাগিলে হ'ল, যিহেতু তাৰ কাৰণে স্পেচিয়েল দিন। আৰু এনেকৈ গৈয়ে সি পূৰা লাগি গ'ল আৰু খেলিলে। তাৰপিছত এয়া তাক খেলিব দি মোৰ আকৌ কাঠফুলিপাত অকণমান ওলাই গ'ল, ভাবিলোঁ এপাত লৈ লওঁ নতুনকৈ। আৰু সেয়েহে এযোৰ কাঠফুলি ল'লোঁ, 100 ৰুপিজ ল'লে এইযোৰত, দাম অকণমান বেছিয়েই পালোঁ তাত। আৰু ইয়াত টাইম জ'নত লৈ আহিলোঁ তাক। তাক মই কাৰ্ড বনাই দিয়া নাছিলোঁ, জানেই সকলোৱে যিসকল গুৱাহাটীৰ হয় বা চিটি চেণ্টাৰত খেলিবলৈ আনে বাচ্চাবিলাকক, যে তাত কাৰ্ড বনাব লাগে। আৰু তাক কাৰ্ড এখন বনাই দিলোঁ, তাৰপিছত এয়াই খেলিব ষ্টাৰ্ট কৰিলে। কাৰণ আগতে ইমান খেলিব জানা হোৱা নাছিলে, তো এতিয়া সি অকণমান অকণমান পাৰে আৰু, তো ইণ্টাৰেষ্ট আছে এতিয়া গেমৰ প্ৰতি, গতিকে তাক কাৰ্ডখন বনাই দিলোঁ। আৰু এয়া সি খেলিবলৈ ল'লে, তাৰপিছত ভাবিলোঁ যে পাৰে চব গ্ৰীলছত ডিনাৰ কৰিম, কিন্তু আনফৰ্চুনেটলি তাৰ এচি বেয়া আছিলে। তো আমি যিটো ছাইডত বহিলোঁ তাৰ এচিটো বেয়া, আৰু আনফালে টেবুল খালী নাছিলে। তো ডিচাইড কৰিলোঁ যে আমি বাৰ্বিকিউ নেশ্যনে যাওঁ, তাত মই ফোন কৰি বুক কৰালোঁ লগে লগে। আৰু 9:30 হৈ গ'ল, তাৰপিছত আমি গ'লোঁ বাৰ্বিকিউ। আৰু ইয়াত আৰু এয়া আমাৰ খানা লাগি গ'ল, সিহঁতৰ বাৰ্বিকিউ আইটেমবোৰ লাগি গ'ল। আৰু সিহঁতৰ কিবা এটা ফেষ্টিভ চলি আছিলে, তাৰ কাৰণে কিবাকিবি স্পেচিয়েল ডিছ আছিলে, সেইবোৰো আমি ট্ৰাই কৰিলোঁ, খুব বেছি ভাল লাগিলে। আৰু বাৰ্বিকিউত যোনখিনি গৈছিল বা বাইৰত শ্ব'ত হওক বা এপিছ'ড হওক, ভিতৰতে হৈ যায় সেইখিনি, আৰু ভেৰাইটিজ একদম পূৰা আনলিমিটেড থাকে। কিবা কিবা আইটেম আছে, মেইন কৰ্চতো ঢেৰ আইটেম আছে। আৰু আমাৰ ল'ৰাই আজি মানে নিজেই ল'ব গৈছে, সি হেনো নিজেই ল'ব পৰা হৈছে, আৰু একো নাখালেই সি, যেনিবা ষ্টাৰ্টাৰ অকণমান খালে, আৰু এয়া মোৰ ডিনাৰ। তাৰপিছততো ডেজাৰ্টটো খাবই লাগিব, আৰু তাৰ কুলফিটো খাবই লাগিব। আৰু তাৰপৰা সিহঁতে কমপ্লিমেণ্টৰী কেক এটা দি দিয়ে, যদি কিবা অকেজনৰ কাৰণে বুক কৰা হয়। আৰু সিহঁতৰ ফালৰ পৰা আমাক কেক এটা দিলে, আৰু এইবাৰ মোৰ ল'ৰা পাতিটো খুব ভালে ভালে আকৌ লাখে কৰি আহিব লগা দিনবোৰো যেন তাৰ ভাল হয়। আপোনালোকে দোৱাৰ আশীৰ্বাদ কৰিব সি যাতে ভালেই থাকে, এজন ভাল মানুহ হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিব পাৰে। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। মই বাৰু ৰেগুলাৰ ব্লগাৰ নহয়, তথাপি মাজে মাজে মেমৰিবোৰ ৰাখিবৰ কাৰণে এনেকৈ ভিডিঅ'বোৰ আপলোড কৰোঁ, আৰু ইয়াৰ আমাৰ কিছুমান ফটো আপলোড কৰিলোঁ। আৰু দিনটো বহুত ভালে ভালে গ'ল। আপোনালোকে নিশ্চয় তাক দোৱা আশীৰ্বাদ কৰিব। আজিলৈ মানে বাই।